নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 16 জুলাই দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। চ' ইয়াত কোৱা গৈছে যে হিষ্ট্ৰীটো যেতিয়া আমাৰ লিখা হয়, চ' ইয়াত যদি আমি কওঁ যে হিষ্ট্ৰী অফ এন ইগনোৰ্ছ দ্য গ্ৰাছ ৰুট আপৰাইজিং, বুজি পাইছেনে? যেনেকৈ আপোনালোকে ধৰি লওক ফুলগুৰি ধাবা হওক বা এনেকুৱা যিবোৰ গ্ৰাছ ৰুট অৰ্গেনাইজেশ্যন বা গ্ৰাছ ৰুট ষ্ট্ৰাগল আছিলে, এইখিনি বস্তু বহুত পিছতহে আপোনালোকে হয়তো পঢ়িবলৈ পাইছে। চ' গতিকে ইয়াতো একেটা কথাই যে যিখিনি গ্ৰাছ ৰুট এটা ৰেবেলৰ কথা কোৱা হৈছে, চোৱা ৰেভলিউশ্যন। চ' গতিকে এইটো আপোনালোকৰ ধৰি লওক প্ৰিলিমছ পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হয়। 1799ত এইটো হৈছিলে আৰু তাৰ লগত জড়িত থকা যিগৰাকী ফ্ৰীডম ফাইটাৰ আছিলে বা যদি আমি কওঁ ভলেণ্টাৰী পেট্ৰিয়টিক ফিগাৰ আছিলে, তেওঁৰ নাম হৈছে ৰাণী শিৰোমণি। চ' গতিকে ৰাণী শিৰোমণিৰ কথা আজি আমি পঢ়িবলৈ গৈছোঁ আৰু এই বিষয়টো বহুত আমি ক'বলৈ গ'লে এইটো হিষ্টৰিকেল ব্লেক স্পট বুলি ক'ব লাগিব। মানে বৰকৈ ভালকৈ এইটো কি হোৱা নাই, মানে ডিছকাছ হোৱা নাই। চ' গতিকে জংগল মহল যিটো বেংগলত আছিলে, তেওঁৰ যিখিনি লেণ্ড ৰাইট আছিলে, পিজেন্স আছিলে, ট্ৰাইবেল ৰেজিষ্টেঞ্চ আছিলে, এইখিনিৰ ওপৰত এইখিনি কথা কোৱা গৈছিলে। স্পেচিয়েলি দ্য টেক্সেশ্যন চিষ্টেম দেট ৱাজ ইম্প'জড by the colonial regime upon the poor citizens of India. So গতিকে ইয়াত সেইখিনি স্বৰাজ্য কথাটো ইয়াত আছে যে সেলফ ৰুল হ'ব লাগিব। চ' গতিকে এক্সপ্লইটেশ্যন ইন দ্য এজ অফ এম্পায়াৰ, ৰাণী শিৰোমণিজ লিডাৰশ্বিপ। চ' গতিকে আমাৰ এথিক্সত এটা পাৰ্ট আছে যে ভেলু যিটো আছে, ভেলু ইনকালকেশ্যনত এই যিবোৰ ধৰি লওক আমাৰ যিখিনি হিষ্টৰিকেল ফিগাৰ্ছ আছে বা ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ আছিলে, তেওঁলোকৰ ৰোলটো কেনেকুৱা বুলি সোধে বা তেওঁলোকৰ পৰা আমি কি শিকিব লাগে। চ' এনেকুৱা ধৰণৰ বস্তু শিকিব পাৰোঁ আমি, হয়নে? চ' গতিকে এই উইড' অফ এ জমিনদাৰ, শ্বি ৰিফিউজ টু পে' আনজাষ্ট টেক্সেছ। চ' গতিকে যে যিকোনো ধৰি লওক ষ্টেটেই হওক বা ইনজাষ্টিছৰ এগেইনষ্টে মাত মাতিব লাগে, এই যিটো এটা কাৰেজ আছে, চ' গতিকে সেইটো বস্তু আমি তেওঁৰ পৰা শিকিব পাৰোঁ। ডেট ইজ এ ভেলু, হয়নে নহয়? ইউনিক এছপেক্টছ অফ চুৱাৰ আপৰাইজিং কি কি আছিলে এইখিনি বস্তু চাইছোঁ। লোকেল ফিলচফিকেল বাছেছ আৰু UPSC আৰু APSCৰ লগত লিংক কৰি পেলাই আমি দিছোঁ। আৰু আজিৰ পৰা আমি এনেকুৱা কৰিম যে যিখিনি ধৰি লওক আমাৰ লগত জড়িত হৈ আছে ইন দিছ থ্ৰু দিছ ডেইলি নিউজ পেপাৰ এনালাইচিছ, তেওঁলোকৰ কাৰণে এইটো এটা খুব ভাল এটা ট্ৰেণ্ড আমি লৈ আহিছোঁ যে প্ৰত্যেকটো ইচ কুৱেশ্যন, যিকেইটা আমাৰ নিউজ আছে, প্ৰত্যেকটো নিউজৰ এণ্ডত আমি কিছুমান কুৱেশ্যনছ দিছোঁ। চ' আপোনালোকে ডেইলি বেচিছত এই কুৱেশ্যনকেইটা কৰি গ'লেও এই পাৰ্টিকুলাৰ ইছ্যু বা এই পাৰ্টিকুলাৰ নিউজটোৰ ওপৰত আহিবলগীয়া প্ৰবেবল মানে কুৱেশ্যনৰ এটা প্ৰেক্টিছো হ'ব আৰু এই বস্তুটো আপোনালোকৰ এক্সামৰ কাৰণে হেল্পফুলো হ'ব, বুজি পাইছেনে? চ' গতিকে এইটো কাম আমি কৰি যাম, ঠিক আছে? চ' গতিকে আপোনালোকে এই কুৱেশ্যনছকেইটা এটেম্প কৰি চাব পাৰে, বুজি পাইছেনে? চ' গতিকে এইটো GS পেপাৰ 1ৰ কাৰণে ইম্পৰ্টেণ্ট হয়, GS পেপাৰ 4ৰ কাৰণেও ইম্পৰ্টেণ্ট হয়। অ'কে, লেটছ মুভ এহেড। নতুন যিটো আছে যে দ্য ইছ্যু উইথ দ্য ক্ৰিমিনেলাইজিং অল এডলচেন্স ৰিলেশ্যনশ্বিপছ। চ' গতিকে এইটো এটা ইউনিক জাজমেণ্ট এটা আমি দেখিলোঁ বা ইম্প'জিং বা ইউটিলাইজিং আৰ্টিকল 142 যে পস্কো আণ্ডাৰ এডলচেণ্ট এটা ছেক্সুৱেল ৰিলেশ্যন বা মেৰেজক নিয়মতে কি হ'ব লাগিছিলে যে যিটো বয় আছিলে বা যিটো মানে মেইল পাৰ্চন আছিলে, তেওঁতো জেইল হ'ব লাগিছিলে। কিন্তু ছুপ্ৰিম কোৰ্টে তেওঁৰ ওপৰত এটা কম্পেশ্যন বা এটা ইউনিক এটা পাৰ্চপেক্টিভত চাইছে আৰু তেওঁলোকে ভাবিছে যে যদিও পস্কোটো একচুৱেলি ছেক্সুৱেল অফেন্সৰ এগেইনষ্টে আছিলে, কিন্তু ইয়াতে মানে যিটো ৰোমেণ্টিক ছেক্স সেইটো তেওঁলোকে এপ্ৰিচিয়েট কৰিছে, কোৱাৰচিভ ছেক্সটোকহে তেওঁলোকে ক্ৰিমিনেলাইজ কৰিবৰ কাৰণে যত্ন কৰিছে। গতিকে এইটো এটা ব্লেণ্ডিং আমি দেখিছোঁ যে কেনেকৈ জাষ্টিছ উইথ এ হিউমেন ফিগাৰ, জাষ্টিছ উইথ এ হিউমেন ফিগাৰ বা হিউমেন ফেচ বা হিউমেন ইণ্টাৰফেচ, সেইটো বস্তু আমি ইয়াত দেখা গৈছে। চ' গতিকে যিটো ওৱান চাইজ ফিট অল নহয়। অ'কে, চ' গতিকে 142 আণ্ডাৰ এইটো এটা ইউনিক জাজমেণ্ট আছিলে যে য়াং মেন কনভিক্টেড of aggravated penetrative sexual assault prioritize the voice of the adolescent girl who did not want to punitive action but preferred continuing living in with the boy. চ' গতিকে যিগৰাকী ছোৱালী আছিলে তেওঁ ভাবিলে, তেওঁ ক'লে যে ৰিকুৱেষ্ট কৰিলে যে নাই মই ল'ৰাটোৰ লগতে থাকিব বিচাৰোঁ। চ' গতিকে যদিও এই ছোৱালীজনী এই যিটো কনচেণ্ট আছিলে, এই কনচেণ্টটো একচুৱেলি লিগেলি মানে ৰিকগনাইজ নহয়, কাৰণ কি পস্কো এক্টৰ আণ্ডাৰ এইটো কোৱা গৈছিলে যে আণ্ডাৰ 18 এজৰ কোনো এগৰাকী ছোৱালীয়ে ছেক্সুৱেল কনচেণ্ট দিব নোৱাৰে, বুজি পাইছেনে? কনচেনচুৱেল হ'লেও সেইটো এটা অফেন্স হয় আৰু এইটো ক্ৰিমিনেল অফেন্স হয়।
কিন্তু এই ক্ষেত্ৰত এইটো এটা আমি এক্সেপশ্যনেলিটি দেখিছোঁ ওকে so again new feature ki je supreme court in 2025 revisits the victim centric jitu justice asle he bostu to okoman teoluke olop revisit koise hone no thik tenake emerging judicial consensus or kotha koise data from NCRB and state studies POSCO act of 2012 for jitu criminalized statute asle protect children from sexual offenses define child as anyone under 18 no provision for consensual sex in this group বুজি পাইছে না সো গতিকে ইয়াত কনসেন্টৰ কোনো কথাই নাহে সো 142 ইউজ কৰিছে সুপ্ৰিম কোৰ্টে টু প্ৰভাইড কমপ্লিট জাস্টিস বুজিছে না কেইদিনমান আগত এটো আমি দেখিছিলো যে যিখিনি ধৰক গভৰ্ণৰ যিখিনি ধৰক বিল যে পাৰ্ক কৰি থৈ দিয়ে ফৰ দা ৰিকনসিডাৰেশন অফ প্ৰেসিডেন্ট আন্ডাৰ আৰ্টিকল 200 and 201 so ke hetu podo ami 142 to use kora dekhisu aggravated penetrative sexual assault lo kotha yet koa gase evolving capacity doctrine a legal and utility theory to ami dekhoisu NCRT logot link kori dekhisu aru way forward out ya goise aru ya jikhini dholok amar UPSC logot kenake link ase ekhini bostu ami dekhisu okay let's move on next zero article is the work of decolonization so dike ami gom paisu je colonial jitu legacy ase etu bostu naikia kobole botitia ami viksit bharatot খুজ পেলাব পাই বুজি পাইছে না সৰি কলোনিয়াল লিগেসি ভিতৰ এটা আছে যিখিনি মনুমেন্টস আছে এই মনুমেন্টস খিনি ইন্ডিয়া কৈছে যে এটা টুল অফ ন্যাশনাল প্ৰাইড এন্ড মেমৰি বুজি পাইছে না কিন্তু আমি ইয়াত এতিয়াও কি দিছো কলোনিয়াল পার্সপেক্টিভ বা কলোনিয়াল ইমপ্রিন্ট দেখিছো যিটো বস্তুক আমি কি কৰিলে ডাইলুট কৰিব লাগিব সৰি মোডি গভৰ্নমেন্ট হেজ টেকেন স্টেপস টু ডিকলোনাইজ historical narratives by promoting neglected freedom fighters and monuments so jeneke amar first article tu asle first article tu hetu tenuka asle je he ji goraki rani sirumoni asile rani sirumoni kotha tu kune dobai rakhisile hetu eta colonial mane eta agenda asle je teuluke ki koisile jikhini patriotic figures asile he patriotic figures kini popularize kora nasile teo upor kunu dhonor lekha ulabol dia nasile press freedom nasile so dike এই বস্তুটো আমি কি কৰিলো সেই কলোনিয়াল মাইন্ডসেটটো অটৰাই পেলাই এই এনেকুৱা যিবু ধৰক লেস পপুলাৰ বা নেগলেক্টেড ফ্ৰীডম ফাইটাৰ আছিল বা যিখিনি মনুমেন্টস আছিল এইখিনিক আমি কি কৰিব লাগিব প্ৰমোট কৰিব লাগিব যেনেকৈ আমি দেখিছো যে মাৰাঠা যিটো মিলিটাৰী ল্যান্ডস্কেপস আছে and that is recognized under UNESCO World Heritage Site recently মানে ন এই যোৱা সপ্তাহত পাইছে এটো so dike এইবিলাক বস্তু আপোনাক ইম্পৰ্টেন্ট হয় ইয়াৰ পৰা কোৱেশ্চন বনিব পাৰে নেশনাল মনুমেন্ট অথৰিটি কথা ইয়াত কোৱা গৈছে নিউ ফিচাৰ্স কি কি আছে way forward kita আমি দেখিছো create a national inventory for forgotten heroes so dike jikhini less popular বা forgotten heroes o kotha ase teolukor kotha ami pohibo laibo re audit the current 3695 monuments of national importance redesign museum and heritage sites jeneka ami koisu je lothalo upor eta dhunia museum boni ase teneka amar yato bonibo lage বুজি পাইছে তিনি এডুকেশনাল ৰিফৰ্মস কি আছে ইন্টাৰ গভৰ্নমেন্টাল কাৰণ কি কাৰিকুলামত তেওঁলোকক ইনফিউজ কৰিব লাগিব নহলে আমি কেনে গম পাম আজি ফুৰগুৰি ধাবাটো হৈছে যে আমি কেনে গম পাইছো উই কনফ্ৰন্টেড ইট উই ষ্টাডিড ইট ইন আওৰ কাৰিকুলাম সো এই কাৰিকুলামৰ ৰিভিজিটৰ বহুত দৰকাৰ আছে তাত কলোনিয়াল যিটো ইমপ্ৰিন্ট আছে সেইটো ডাইলুট কৰিব লাগিব তাত সেইটো ডিকলোনাইজ কৰিব লাগিব so gotike public history movement kotha yat kwa goise okay let's move ahead so gotike duta ami science article pohime the dance of darkness the article explains the phenomenon of black hole merger so gotike yar ami dekhisu distinct ke je etu eta black hole and etu eta black hole merger hobo so gotike akor gravitational wave সৃষ্টি hobo par mane provision ase so particularly highlight a recent discovery of a massive black hole merger observed through the gravitational waves লিগো সো গতিকে যেতিয়া দুটা ব্ল্যাক হোল মার্জ হয় তেতিয়ালে ইয়াৰ পৰা গ্ৰেভিটেশনাল ৱেভ ওলাই যেটো আইনষ্টাইনে প্ৰেডিক্ট কৰিছিলে বুজি পাইছানে সো গতিকে ইয়াৰ পৰা আমি গম পাইছো যে ইউনিভাৰ্সৰ যেটো ক্যাৰেক্টাৰিষ্টিক্স আছে কাৰণ কি গ্ৰেভিটেশনাল ৱেভটো বহুত ফিবল হলো ই পটককে মানে ডিস্টার্ব নহয় ঠিক আছে সো গতিকে ভিৰ্গো এন্ড কাগ্ৰা so it implies how black hole merges by the spiraling into one another due to gravitational wave emission ultimately combining into a more massive black hole and releases immense energy so these events offer new insights into a black hole formation and challenges existing astrophysical theories so ekhini bostu ami dhuniya ke disu ya upor apnalok dholok prelims er question ahibo pare okay let's move ahead
যে searching for extraterrestrial life means asking the right questions first. APSC যেটো লাস্ট এক্সাম হৈছিলে মানে CC সো তাত যিখন এসে আহিছিলে তাৰ এখন এসে এই থিমটো পঢ়াইছিলে বুজি পাইছে না আপোনালোকে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰবোৰ চাব তাত আপোনালোকে দেখিব ওকে সো কে মেইন আৰ্গুমেন্টটো কি আছে এনেকুৱা ধৰণৰ আৰ্টিকলবোৰ পঢ়িলে আমি তেনেকুৱা যিবোৰ এক্সেপচনেল এসে টপিক আছে সেইবিলাকও আমি এড্ৰেছ কৰিব পাম মেইন আৰ্গুমেন্টছ কি আছে সাবস্টেন্সিভ পইণ্টছ কি আছে নো ডিটেক্টেড সায়েন্স ইজ নট ইকুৱেল টু নো লাইফ এক্সিষ্ট আমি বিচাৰি পোৱা নাই তাৰ মানে এনেকুৱা নহয় যে নাই ঠিক তেনেকৈ need for better framing of scientific question or বহুত important আছে and evidence threshold and the theoretical models of কথা আমি কৈছো systematic and long term search strategy needed new features insights so the use of Bayesian statistics and astrophysics কথা ইয়াত কোৱা গৈছে Okay, let's move ahead. We have a happy day for today because one of our fellow Indians have successfully came back to Earth after spending couple of weeks in International Space Station, and he was the first Indian to visit ISS and second astronaut to visit the space after Captain Rakesh Sharma in 1984 or 86. Okay, so এইটো কথা আমি দিছো যে তেওঁ যেটো ৰিটাৰ্ণ আছে এটো বহুত হিষ্টৰিক হয় সো সেই গুটেখিনি কথা ইয়াত দেখা গৈছে যে ফেসবুক পারফেক্ট টেক্সটবুক পারফেক্টৰ তেওঁ আহিছে কোন ধৰণৰ অসুবিধা নোহোৱাকে এটো এটা সাকসেসফুল মিশন আছে তেওঁ যিকিটা এক্সপেৰিমেন্ট কৰিলে সেই এক্সপেৰিমেন্ট কিটা ফিউচাৰ যেটো ইন্ডিয়া কন্ট্ৰিবিউশন আছে টুৱাৰ্ডছ স্পেস ইন্ডাষ্ট্ৰি হেতু আৰু অলপ বঢ়াব বুজি পাইছেনে সো ঠিক এইখিনি বস্তু ইম্পৰ্টেন্ট হয় ইয়াপা আমাৰ কি হ'ব যেটো আমাৰ ফান্ডামেন্টাল ডিউটি আছে যেটো কোৱা গৈছে যে to inculcate scientific spirit এই বস্তুবিলাক বাহিব বুজি পাইছেনে সো গতিকে কাইলে আপুনি এই বস্তুটো লিখিব পাৰে মানে যে এনেকুৱা ধৰণৰ বস্তুবিলাক যিমানে হৈ থাকিব আখে পাখে সিমানে আমি ইয়াং যিখিনি ষ্টুডেন্টস আছিলে তেওঁলোকৰ যেটো সাইন্টিফিক সাইকোলজি হেতু ৰি ইঞ্জিনিয়াৰিং কৰিব কাৰণে আমি সহায়ক হ'ব ওকে লেটস মুভ উইথ দ্য US established and now extinguished multilateralism যেটো বস্তু আসলে সো হেতু বস্তু কোনে ইন্ট্ৰোডিউস কৰিছিলে বাৰে US এতিয়া কোনে নাইগা কৰি আছে শেষ কৰি আছে কোনে দা US বুজি পাইছেনে সো গতিকে গঠনো কৰিছিলে তেওঁলোকে ILO হক বা ধলক UNSC হক বা UNGA হক UNESCO হক World Heritage Site হক WTO হক all these organizations now struggling okay so this is an extinction and the extinguishing of multilateralism in the effort of US especially the Trump 2.0 so the end of US led multilateralism কথা কৈছে India's geopolitical opportunity to ki hobo US under Trump has rejected multilateralism weakening the UN jito ami koisu and bilateralism and tariffs to fragment the global consensus Global South is no longer united through the institutions but through individual deals with the stronger powers. So the Global South is not united now. তেওঁলোকে individually US লগত কি কৈছে ডিল কৰিছে সো গতিকে এটু পা কি হৈছে মাল্টিলেটারালিজম নামৰ যেটো কনসেপ্ট আছিল হেতু বস্তু এক্সটিংক্ট হৈছে বা এক্সটিংগুইশ হৈছে নুমাই গৈছে এটো স্ট্র্যাটেজিক অটোনমি এন্ড রিমার্জ লুক ইজ নট ওয়েস্ট হার্নেসিং 4IR fourth industrial revolution হনে না সো গতিকে এটু বহুত ইম্পর্টেন্ট হয় fourth industrial revolution aspect গিটা India China trust rebuild up কথা কৈছে new features highlight okay এটো IR এটা ইম্পর্টেন্ট আৰ্টিকল আছিল আপোনালোকক ইয়াবত কোৱেশ্চন দিয়া গৈছে সো গতিকে এটো এটা ৰিপিটেড আৰ্টিকল হয় সুধাংশু শুক্লাস 7 এক্সপেৰিমেন্ট ইন স্পেস কি এক্সপেৰিমেন্ট কৰিছিলে ইয়াপা কি লাভ হ'ব ইয়াত ইন্ডিয়া যেটো কন্ট্ৰিবিউশন আছে এটো কেনে এনশিওর হ'ব এটো কথা কৈছে how far India has came back what holds it back so the etu khub eta important article ase je kiman ki koibole eta baki ase India so the iya jodi ami bhalke sao te yat kwa ase je main arguments to ki ase je India's impressive economic growth kan ki ami dekhisu je globally eta recession cholise ba globally economic slowdown cholise exactly jodi ko kintu ami India ki desu 6.4% is still a very envious growth for this scenario so the 6.5% growth hame etiao achieve koisu we have the per capita income rose to 2700 rupees
dollar in 2024 but still modest globally মানে poverty reduction কথা কৈছে যেটো বহুত ইম্পৰ্টেন্ট 22% পৰা এতিয়া 5% poverty line আছে sharp poverty reduction কথা কোৱা গৈছে that earning is less than $3.2 per day ঠিক আছে inequality is rising that is the main issue যদিও আমি poverty reduction কৈছো যদিকে এইখিনি মানুহ আগতে 23% কি আছিল যে মানুহখিনি এটো poverty line হয় তলত আছিল তেওঁলোকৰ ভিতৰত আমি কি কৈছো বেছিভাগ মানুহকে ওপৰ আনিব চেষ্টা কৰিছো বা সক্ষম হৈছো 18% এতিয়া ওপৰত আছে ইয়াৰ ভিতৰত মাত্ৰ 5% হে নুকা মানুহ আছে যি আৰ ষ্টিল পো কিন্তু কথা হৈছে যে এই যি 18% মানুহ আছে এই 18% মানুহ এই পভাৰ্টি লাইনৰ পৰা জাস্ট এভভ আছে মানে তেওঁলোক এতিয়াও ভালনাৰেবল হয় প্ৰিকেৰিয়াস এটা ষ্টেটত আছে মানে কি যদি কেনেবাকে ক্লাইমেট চেঞ্জৰ পৰা আদি কৰি ইকোনমিক ডাউনটাৰ্নৰ পৰা স্লো ডাউনৰ পৰা আদি কৰি সোশিয়াল বা ডিজাস্টাৰাছ কিবা যদি ইনসিডেন্ট হয় তেওঁলোকে পটককে আকৌ এই 18% ৰি-এন্টাৰ ইনটু দা পভাৰ্টি লাইন সো দ্যাট ইজ দা মেইন ইস্যু বুজি পাইছেনে যে ইনইকুৱেলিটি ৰাইজ হৈছে কিন্তু পভাৰ্টিটো ডিক্লাইন হৈছে কিন্তু এতিয়াও কি হৈছে ইনইকুৱেলিটিটো ৰাইজ হৈছে সো গতিকে এই যিখিনি মানুহক আমি পভাৰ্টি লাইনৰ জাস্ট ওপৰত ৰাখিছো তেওঁলোকক ওপৰত ৰাখি পেলাই আমি এটো ক্লেম কৰিব নোৱাৰো যে we have bringing we have eradicated poverty তেওঁলোকক আমি আৰু ওপৰলৈ নিব লাগিব ইনকাম ক্যাটেগৰী ইনকাম স্ল্যাবটো তেতিয়াহে যদিও ভালনাৰেবল স্থিতি এটা আহে তেতিয়ালে তেওঁলোকে পভাৰ্টি লাইনলৈকে নাহি এনেকুৱা ধৰণৰ ষ্টেটতে ৰৈ যায় ৰৈ গলো তেওঁলোকে ষ্টিল পভাৰ্টি লাইনৰ ওপৰত আছে মানে দে আর ষ্টিল নট পো বুজি পাইছনে সো গতিকে সেইকাৰণে আমি ইনইকুৱেলিটিটো কমাব লাগিব সো হেতু মূল কথা ইণ্ডিয়া আজিৰ দিনত এটো মেইন সোশিয়াল আমি যদি ইস্যু কওঁ ইণ্ডিয়া আজিৰ দিনত কাৰণ কি আমি গম পাইছো আগতে কি আছিল ডিসক্ৰিমিনেশন আছিল ডিসক্ৰিমিনেশন টু কাষ্ট বেসড হক জেন্ডাৰ বেসড হক এই ডিসক্ৰিমিনেশন টু বহুত কমিছে বিকজ অফ দা অনসেট অফ আवर কনস্টিটিউশন 16 হক আৰ্টিকল 15 হক আৰ্টিকল 17 হক আৰ্টিকল 18 হক যদি এই আৰ্টিকলস বিলাক অহা পিছত আৰ্টিকল 14 হক সো গতিকে আমি দেখিছো যে ডিসক্ৰিমিনেশন কমিছে বুজি পাইছনে বা আমি দেখিছো যে যেটো কাষ্ট মোবিলিটি আছে এটো বাঢ়িছে বিকজ অফ 16.4 হনে ন সো গতিকে কিন্তু আমি কি দেখিছো যে এতিয়া যেটো মেইন সোশিয়াল সমস্যা সোশিয়াল ক্রাইসিস এটো যে ইনইকুৱেলিটি আৰু এই ইনইকুৱেলিটিটো আমি নাইকিয়া কৰিব লাগিব তেতিয়াহে আমাৰ সোসাইটিখন ইনক্লুসিভ ডেভেলপমেন্ট হ'ব তো গতিকে এতিয়া এভিডেন্স কি আছে যে ইনইকুৱেলিটি আছে যে গিনি কোএফিচিয়েন্ট যেটো আছে ৰেশিও that indicates Lawrence curve বা যেটো আমি উলিয়াইছো যেটো আমাক APSC খুদিছিলে এবা সো গতিকে 35.7 এতিয়াও কি আছে 35.7 ৰেশিওটো হৈছে গিনি যেটো এতিয়াও বহুত বেছি বুলি মডাৰেট লেভেলত আছে বুলি ক'ব পাৰি সো গতিকে ৰিচ পোৰ যেটো গ্যাপ আছে এতিয়া ইনক্ৰিজ হৈ আছে হনে কাৰণ কি অক্সফাৰ্ম ইনইকুৱেলিটি ৰিপৰ্টত আমি কি দেখিছো যে টপ 1% ৰিচ পাৰ্টস কিমান ওয়েলথ 64% of national wealth so that is the seriousness of inequality okay so structural challenges ki ase je kyo ami inequality নাই কিয়া কৰিব পৰা নাই তা মেইন কথাটো কৈছে যে আমাৰ যিখিনি ইনষ্টিটিউশনাল ফ্ৰেমৱৰ্ক আছে বহুত উইক হয় যেনে জুডিশিয়াল ডিলে ঠিক তেনেকে উইক এনফোর্সমেন্ট এবোৰ সব ইনষ্টিটিউশনাল ফ্ৰেমৱৰ্কত থকা আখোৱা ঠিক তেনেকে কৰাপচনৰ কথা কৈছে যে যেটো আমি ক্ৰনিক ক্যাপিটালিজমৰ লগত যোগ দিব পাৰো বুজি পাইছনে ঠিক তেনেকে আমি ক'ব পাৰো যে over 26000 clauses in law so the law to এতিয়াও বহুত বেছি কমপ্লেক্সিটি আছে ইজ অফ ডুইং বিজনেস অকমান হলো ইমপ্ৰুভ হৈছে তথাপিতো আমাৰ ইয়াত বহুত স্কোপ আছে যেটো ৰেট টেপিজম আছে হেতু আমি কমাব লাগিব ফিস্কেল কনস্ট্ৰেইনটস এন্ড দ্য ম্যাক্ৰো ইকোনমিক লিমিট অফ ভাগ আছে যে যেটো আমাৰ ষ্টেট ক্যাপাসিটি আছে ষ্টেট ক্যাপাসিটি মানে ষ্টেটৰ ওচৰত কিমান পইচা আহে যে তেওঁলোকে খৰচ কৰিব পাৰে এক্সপেন্ডিচাৰটো কৰিব কাৰণে তেওঁলোকৰ ওচৰত কিমান ৰেভিনিউ কালেক্ট হয় কাৰণ কি ৰেভিনিউ ৰিসিভ যেটো আছে হেতু হৈছে মেইন তেওঁলোকৰ মানে এক্সপেন্ডিচাৰ টুল হয় বা মই যদি কওঁ যে তেওঁলোকৰ মেইন আৰ্নিং হয় সো গতিকে যেটো আমাৰ জিডিপি আছে জিডিপি টো আমাৰ বহুত ডাঙৰ জিডিপি 4 ট্ৰিলিয়ন জিডিপি হয় আমাৰ কিন্তু ইয়াৰ মাত্ৰ 11% হে আমি এজ এ ট্যাক্স কালেক্ট কৰিব পাইছো বুজি পাইছনে সো গতিকে এই যেটো 11% আমাৰ ওচলে আহিছে সেইখিনিহে আমি কি কৰিব পাৰিম ক্যাপিটাল এক্সপেন্ডিচাৰ কৰিব পাৰিম বা এক্সপেন্ডিচাৰ হিচাপে আমি খৰচ কৰিব পাৰিম ইন বোথ ক্যাপিটাল এজ ওয়েল এজ ৰেভিনিউ এক্সপেন্ডিচাৰ সো গতিকে আমি কি কৰিব লাগিব যে যিখিনি আমি ভাল ভাল কান্ট্ৰি দেখিছো ডাঙৰ ডাঙৰ কান্ট্ৰি দেখিছো তেওঁলোকৰ তাত যেটো ট্যাক্স টু জিডিপি ৰেশিও আছে হেতু বহুত বেছি হয় 30 to 40% হয় আমি ষ্টিল ব্ৰাজিললৈকে যদি চাও নিয়াৰলি 25%
কিন্তু আমাৰ মাত্ৰ 11%। সো গতিকে আমাৰ যেটো ট্যাক্স কালেকশন হয় সেইটো বহুত কম হয়। ট্যাক্স কালেকশন কম হলে আমাৰ কি হ'ব যে ফিস্কেল কনস্ট্ৰেইন্ট আহিব, যে আমি যদিও এতিয়া আমাৰ ইনইকুয়ালিটিটো কম, সো ইনক্লুসিভ ডেভেলপমেন্ট লাগে। ইনক্লুসিভ ডেভেলপমেন্ট হ'ব কাৰণে ফাইনান্সিয়েল ইনক্লুজন লাগিব, ঠিক তেনেকৈ আমি কৈছো যে ক্ৰেডিট ডিসবাৰ্সেল লাগিব, ওয়েলফেয়াৰ স্কিম লাগিব, ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰোথ লাগিব। সো গতিকে এই গোটেইখিনি বস্তু কাৰণে এনাৰ্জি সিকিউৰিটি লাগিব, মাইক্ৰ ফাইনেন্স ক্ৰেডিট এভেইলেবিলিটি লাগিব। সো গতিকে এই বস্তুখিনি আমি কেনেকৈ এনশিওৰ কৰিম? বাই ইনফিউজিং গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ, বাই ইনকাৰিং গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ। কিন্তু গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ হ'ব হলে গভৰ্নমেণ্টৰ ইনকম হ'ব লাগিব। গভৰ্নমেণ্টৰ ইনকম হোৱাৰ এটা ইণ্ডিকেশ্যন হৈছে যে টেক্স টু জিডিপি কিমান ৰেচিঅ' আছে আমাৰ। গতিকে জিডিপিটো বাঢ়িলে নহ'ব, টেক্স টু জিডিপি ৰেচিঅ'টো বাঢ়িব লাগিব, কাৰণ কি তেতিয়াহে গভৰ্নমেণ্টৰ ওচৰলৈ বেছি পইচা যাব। গভৰ্নমেণ্টৰ ওচৰলৈ বেছি পইচা গ'লে ৱেলফেয়াৰ যিটো কনচেপ্ট আছে, কাৰণ কি গভৰ্নমেণ্টে যিমানখিনি এক্সপেণ্ডিচাৰ কৰিব সেইখিনিয়ে ৱেলফেয়াৰ আনিব। কাক আনিব? যিখিনি ধৰি লওক প'ৰ বা মানে ছ'চিয়েলি যিখিনি ডিপ্ৰাইভ ছেকশ্যন আছে, বুজি পাইছেনে? গতিকে সেইটোৰ পৰাহে আমাৰ ইকুৱেলিটিটো বুষ্ট হ'ব। গতিকে এইখিনি বস্তু কানেক্টেড হয় সদায়। গতিকে ইণ্ডিয়াছ জাৰ্নি ফ্ৰম দ্য ডেছপাৰেশ্যন টু দ্য এছপাৰেশ্যন। গতিকে আগতে কাচ্চা ৰোড হাংৰি এনেকুৱা এটা পিকচাৰ আছিলে, আজিৰ দিনত মিডল ইনকাম হোপফুল নেশ্যন এখন হৈছে। গতিকে বা ডেভেলপমেণ্ট ইজ নট লিনিয়াৰ, আমাৰ ডেভেলপমেণ্টটো কে শ্বেপ হৈছে, বুজি পাইছেনে? যে কোনোবা এটা ছেক্টৰ বহুত ওপৰলৈ গৈছে, ছানৰাইজ ছেক্টৰ বুলি কৈছোঁ আমি, তো কিছুমান ছেক্টৰ আমাৰ তললৈ গৈছে, বুজিছানে? গতিকে আমাক গ্ৰ'থটো কি হৈছে, গতিকে এই যিবোৰ ছেক্টৰ আছে এই ছেক্টৰবিলাকৰ লগত যিখিনি মানুহ জড়িত হৈ আছে তেওঁলোকৰ ইনকাম লেভেল বাঢ়িছে, তেওঁলোকৰ লাইফষ্টাইল বাঢ়িছে। আৰু যিখিনি ছেক্টৰ আছে ষ্টেগনেণ্ট ছেক্টৰ আছে বা ডিক্লাইনিং ছেক্টৰ আছে, ইয়াৰ লগত যিখিনি মানুহ জড়িত হৈ আছে তেওঁলোকৰ কিন্তু ইনকাম লেভেলটো কমিছে বা একেই আছে। আৰু এইটোৱে মেইন কাৰণ যে আমি ইনইকুৱেলিটিটো দেখিছোঁ ইনকম ইনইকুৱেলিটি। আৰু ইনকম ইনইকুৱেলিটিটোৱে মেইন আমাৰ কি হৈছে মানে অবষ্টেকল হয় বুলি ক'ব পাৰোঁ আমি আজিৰ দিনত। ছাষ্টেইনেবল এণ্ড ইনক্লুচিভ গ্ৰোথ, ডেট ইজ দ্য ডিমাণ্ড এণ্ড চাইন কোৱা নন অফ বিকশিত ভাৰত বাই 2047। অ'কে, গতিকে এইখিনি লৈ পেলাই আজি আমি আহিছোঁ। হোপ ইউ এনজয়। ইয়াত বহুত আমি ধুনীয়া ডিছকাশ্যন কৰিলোঁ বুলি ভাবিছোঁ। ইয়াত আপোনালোকে যদি কিবা ইম্পৰ্টেণ্ট কমেণ্ট থাকে যে কমেণ্ট ছেকশ্যনত আপুনি জনাব, কিবা যদি ডাউট থাকে তেতিয়াও জনাব, ঠিক আছে? অ'কে, ধন্যবাদ।